ৰাতিৰ সতে সেউজীয়া। ৰাতিৰ সৈতে কথা পতা মোৰ এটি পুৰণি অভ্যাস। ৰাতিয়ে বহু কথাই কয়। আগৰাতি চঞ্চলা গাভৰু হৈ আহে, মিচিকিয়া হাঁহিৰে তৰাৰ ফুল গুঠে। ঠাহ খাই থকা আলমাৰীৰ কিতাপবোৰত কিবা কিবি বিচাৰি ফুৰে। ৰাতি দুপৰত ক্ৰমে মাজনিশাৰ কথাৰে গভীৰ কৰি তোলে বতাহ। নেলছন মেণ্ডেলা, চে গুয়েভাৰাৰ পৰা মিৰ্জা গালিবৰ কথাৰে মোক লৈ যায় সেউজীয়াৰ সিপাৰলৈ। পাব্লো নেৰুদা, মায়াকভস্কি, হিৰুদাৰ কবিতাৰ সেউজীয়াবোৰ বুটলি আনি মোক দেখুৱাই। অৰ ৰাতি বুকুৰ মাজত ৰাতিয়ে বাগৰ সলায়। শেষ ৰাতি আঁতৰি যায় বুকুৰ জুইকুৰাৰ পোহৰত সেউজীয়াৰ ফুল বিচাৰি।